हेलो गाइस, गुड मॉर्निंग, वेलकम बैक टू अनदर ब्लॉग ऑफ फ्रेंड जर्नी। या रातिपुआ होल आरो याते वेदर साय लागि আছে বৰখন দিব। আজি ডিউটি যাব হলে তিৰি যাব লাগিব সাকে। ৰেইনকোট পিন্ধিলে কি হয়, ৰেইনকোটে ইমান কাম নকৰে, পেণ্ট পুৰা তিতি যায়, ওপৰৰ ছাত ঠিক থাকে। তো ব্লক আজিৰ ব্লকটো আৰম্ভ কৰি আছোঁ। ৰাতিপুৱা উঠিলোঁ আৰু এতিয়া অকণমান ফ্ৰেছ হ'লোঁ, এতিয়া খাই বৈ ডিউটিত ওলাম। তো আপোনালোকে চাই থাকক, লগ পাই আছোঁ নেক্সট ফ্ৰেমত। লাল সিং চড্ডার কাষ্টত যে আপোনালোকে চায়, ইয়াতে কাষ্টত আমির খান, সলমান খান, শাহরুখ খান, নাগা চৈতন্য, বলিউড নতুনকৈ আহি আছে, করিনা কাপুর, অমর তালওয়ালা, শর্মন যোশী, যোগী বাবু, মোনা সিং, পঙ্কজ ত্রিপাঠি। রেইনি সিজনত বাইক চলালে এইয়া মেইন প্রবলেমটো হল, এইখন চাইছেন, এটা গোটেই দিনটো এনেকেই থাকিব লাগিব, একো করার নাই। আহক আমি আলোচনা করলো মোবাইল ট্রিক্সর একটা গুরুত্বপূর্ণ বিষয়। এখন হল যে কেতিয়াবা আমার কি হয়, মোবাইলখন হেরাই যায়। তো মোবাইলখন হেরালে তো আমি মোবাইলখন কেনেকে পাম, এইখন এটা ডাঙৰ বিষয়। কিন্তু বহুতে ভাবে যে মোবাইলখন যদি হেরাই যায় তেতিয়াহলে মোবাইলখন গোল আর চুরি হয়ে গেল, তেতিয়াহলে আকু নাপাও। কিন্তু মোবাইলত আমার যে সেটিংসত আছে, সেটিংসত এনেকুৱা এটা আছে যে আপনাদের মোবাইলখন হেরাই গেলেও আপনাদের কিন্তু মোবাইলখন বিচাৰি পাব। আহক আমি দেখাইছো কেনেকে পাব আপনাদের মোবাইলখন আর মোবাইলখন কত লোকেট হয়ে আছে সেইটো অতি সহজে জানি পাৰিব। তা আইফোনত এটা সেটিংস আছে যত আপনাদের যদি মোবাইলখন যদি আপনি যদি ধরক ডিভাইসখন যদি কোনো হেরাই যায় বা কোনোবা যদি পাহৰি গৈছে, তো আপনি যদি সেইখন যদি ফাইন্ড মাই ডিভাইস বা ফাইন্ড মাই ফোন বলে, তো সেইটো যদি আপনাদের অন করে রাখে তেতিয়াহলে মোবাইলখন সুইচ অফ থাকিলেও আপনাদের কত মোবাইলখন আছে সেইখন আপনাদের লগ ইন করে যখন আপনাদের আই ক্লাউডত যখন মানে লগ ইন করব লাগে, লগ ইন করে আপনাদের ডিভাইসখন লোকেট করবে কত রাখিছে। তো ইয়াতেও এন্ড্রয়েডতো তেনেকুৱা ধৰণৰ এটা সিস্টেম আছে, আহক মই দেখাই দিওঁ কেনেকৈ কৰিব লাগে। সেটিংসত যাব, সেটিংসত যোৱাৰ পিছতে ইয়াতে সার্চ কৰিব ফাইন্ড মাই ডিভাইস বুলি। তো ইয়াতে ফাইন্ড মাই ডিভাইস বুলি যদি ইয়াতে যদি অপশ্যন থাকে তেতিয়াহলে আপোনালোকে ইয়াতে যাব। ইয়াতে যোৱাৰ পিছতে ইয়াতে টার্ন অন কৰিব লাগিব আৰু ইয়াতে কেইটামান বস্তু আছে এইকেইটা ফলো কৰিব লাগিব। ইয়াতে যেনেকুৱা ধৰণৰ আছে টার্ন অন ডিভাইস লোকেশ্যন, ইয়াতে কোৱা হৈছে যে হোৱেন লোকেশ্যন ইজ অফ ইউ কান্ট লোকেট দিছ ডিভাইস, ঠিক আছে। ইয়াতে কি আছে, ফাইন্ড মাই ডিভাইস এপ যখন আছে সেইখন আপোনালোকৰ প্লে ষ্টোৰৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰিব। কেনেকে ডাউনলোড কৰিব মই দেখাই দিওঁ ইয়াতে আপোনালোকক, ঠিক আছে। প্ৰথমতে আপোনালোকে প্লে ষ্টোৰত যাব, প্লে ষ্টোৰত যোৱাৰ পিছতে আপোনালোকে সার্চ কৰিব এইখন গুগল ফাইন্ড মাই ডিভাইস, ঠিক আছে। এইখন ইনষ্টল কৰিব, ইনষ্টল কৰাৰ লগে আপোনালোকে অপেন কৰিব। অপেন কৰাৰ পিছত আপোনালোকৰ যে ইয়াতে চাওক ফাইন্ড মাই ডিভাইস গুগল প্লে বুলি আছে আৰু ইয়াতে আপোনালোকৰ যিটো ইমেইল আইডি আছে সেইটো ইমেইল আইডি দি আপোনালোকৰ প্ৰথমতে লগ ইন কৰিব, কণ্টিনিউ কৰিব লাগিব ইমেইল আইডি। আৰু ইয়াতে যি পাছৱৰ্ড আছে পাছৱৰ্ডখন আপোনালোকৰ দিব লাগিব। পাছৱৰ্ড দি আপোনালোকে প্ৰথমতে চাইন ইন কৰিব, সাইন ইন করার পিছত আপনাদের ইয়াতে এলাও করব লাগবে। ইয়াতে দিয়া আছে এলাও ফাইন্ড মাই ডিভাইস টু অ্যাক্সেস দিস ডিভাইস লোকেশন, ঠিক আছে। তো আপনাদের করব লাগবে এলাও, তো লোকেশন টার্ন অন করব লাগবে। তো এতিয়া মূর যখন ডিভাইস আছে ফাইন্ড মাই ডিভাইস এখন মই কত আছো এটু ইয়াতে তেওঁলোকে আইডেন্টিফাই করে লিছে। তো এখন মূর হাতত বেলেগ একটা মোবাইল আছে আর এইখন মোবাইল এইখন যোনটোত মই ডিভাইসখন সাইন কৰি ৰাখিছিলোঁ। এতিয়া ধৰক কেতিয়াবা যদি হেৰাই যায় বা চুৰি হৈ যায় তেতিয়াহ'লে মই কেনেকৈ বিচাৰিম, তো এইখন মই বেলেগ এটা ডিভাইচৰ পৰা কি কৰিম ইয়াতে ইনষ্টল কৰিম। ইনষ্টল কৰাৰ পিছতে ইয়াতে চাওক মই ইয়াতে চাইন ইন কৰা আছে, মই চাইন আউট কৰি আপোনালোকক দেখাই আছোঁ কেনেকৈ কৰিব লাগিব। তো প্ৰথমতে কি কৰিব লাগিব, আপোনালোকে ইয়াতে গৈ চাইন গেষ্ট হিচাপে চাইন কৰিব, চাইন হিচাপে আপোনালোকৰ ইমেইল আইডিখন দিব, ইমেইল আইডিৰ পিছতে আপোনালোকে পাছৱৰ্ডখন দিব। তো ইয়াৰ পিছত যেতিয়া আপোনালোকে ইমেইল আইডি আৰু পাছৱৰ্ড দি ইয়াতে লগ ইন কৰিব গেষ্ট হিচাপে, তো ইয়াতে চাওক আপোনাৰ ডিভাইচখন দেখাই আছে। তো আপোনালোকৰ ইয়াতে লোকেশ্যন ক'ত আছে এইখন দেখাই আছে, চাইছেনে। তো এইখন লোকেশ্যনত আপোনাৰ মোবাইলখন আছে আৰু ইয়াতে আপোনালোকে এটা কি কৰিব পাৰিব, ইয়াতে আছে প্লে চাউণ্ড, চিকিউৰ আৰু ইৰেজ ডিভাইচ। তো আপোনালোকে এই তিনিটা কৰিব পাৰিব যদি চায়, তেতিয়াহ'লে চাওক কি কৰিব লাগিব মই দেখাইছোঁ। যদি আপোনালোকৰ প্লে চাউণ্ড যদি কৰে তেতিয়াহ'লে প্লে চাউণ্ডত ক্লিক কৰিব, প্লে চাউণ্ড ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক এইখন মোবাইলত চাউণ্ড বাজি আছে, চাইছেনে। তো আপোনালোকে ইয়াৰ পৰা
স্টপ কৰিব পাৰিব আৰু যদি আপোনালোকে বিচাৰে যাৰ হাতত মোবাইলখন যদি কোনোবা পাইছে বা চুৰি কৰিছে তেতিয়াহ'লে যদি চিকিউৰ ডিভাইচ বুলি ইয়াতে অপশ্যন আছে আৰু ইয়াতে যদি আপুনি যদি ইয়াতে কি কৰিব পাৰিব আপোনালোকে মেছেজ চেণ্ড কৰিব পাৰিব লক স্ক্ৰীণ মেছেজ বুলি আছে আৰু ফোন নম্বৰ আছে তো ইয়াতে আপোনালোকে যদি মেছেজ দিব বিচাৰে আৰু ফোন নম্বৰ দি পেলাই আপোনালোকে দিব ইয়াতে আপুনি মেছেজখন টাইপ কৰি ইয়াতে আপুনি চিকিউৰ ডিভাইচত আপোনালোকে ক্লিক কৰিলে তো আপোনালোকৰ যিখন আছে ইয়াতে যে চিকিউৰ ৰিকুৱেষ্টখন ইয়াতে পঠোৱা হৈছে তো এইখন ডিভাইচ যদি কোনোবা যদি খুলিব যায় তেতিয়াহ'লে ইয়াতে লিখা আহিব যে প্লিজ ৰিটাৰ্ণ মাই ফোন আৰু ইয়াতে যি মই ফোন নম্বৰখন দিছিলোঁ এইখন ফোন নম্বৰ ইয়াতে লিখা আহিব আৰু আপোনালোকে এইখন লকড বাই ফাইণ্ড মাই ফোন দি পেলাই এইখন লক কৰা হৈ আছে তো ইৰেজ ডিভাইচ যদি কোনোবা কাৰণতে আপুনি যদি ভাবে যে নাই মই ইয়াতে যি আছে চব ডাটা মই এইখন ফোনত ই কৰি দিম ধৰক কোনোবাই ৰিটাৰ্ণ কৰা নাই বা বিচাৰি পোৱা নাই তেতিয়াহ'লে আপোনালোকে গোটেই ডাটাবোৰ আপোনালোকে ইৰেজ কৰিব পাৰিব এই ইৰেজ অপশ্যন গৰমি মে চাহিয়ে লস্যি আহক আজি কেইটামান নিউজ হেডলাইনছৰ প্ৰতি অকণমান মন দিলোঁ সবচে প্ৰথমতে আহি যাওঁ এল পি জিৰ বিষয়ে তো খবৰ মতে জুন মাহৰ 1 তাৰিখৰ পৰা এল পি জিৰ দাম বাঢ়িব পাৰে ছেকেণ্ডটো হ'ল যে দিল্লী চৰকাৰৰ যি স্বাস্থ্য বিভাগৰ মন্ত্ৰী সত্যেন্দ্ৰ জৈনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সেইখন কাৰণটো হ'ল যে হাৱালাৰ ধন সরবরাহ যি গোচৰ সেইটো গোচৰতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু অসমৰ কাৰণে বহুত বহুত ভাল এখন খবৰ সেইখন হৈছে যে আসাম গভৰ্ণমেণ্ট ডিচাইড কৰিছে যে যি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ইন দ্য স্পৰ্টছ চেক্টৰ অসমত টোটেল 1,000 কৰোৰ ৰুপিজ খৰচ কৰিব আৰু এইখন জনাইছে মিনিষ্টাৰ অফ স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ কালচাৰেল এফেয়াৰ্ছ মিনিষ্টাৰ বিমল বৰা ছাৰে আৰু নেক্সট খবৰটো হ'ল যে কৰোণা আপডেটৰ যিটো খবৰ এতিয়ালৈকে মানে বিগত 24 ঘণ্টাৰ 2,338 জন লোক কৰোণাত আক্ৰান্ত হৈছে আৰু তাৰ ভিতৰত 19 জন লোকৰ মৃত্যু হৈছে তো আৰু এটা কথা যে আপোনালোকে যদি অনলাইনত মানে যিটো ছাইট আছে ছাইটত গৈ যদি আধাৰ কাৰ্ড দি পেলাই যদি আপোনালোকে যদি পেন কাৰ্ড বনায় তেতিয়াহ'লে কি হয় পেন কাৰ্ডৰ তলত যে ছিগনেচাৰৰ ঠাইখিনি আছে তাত ছিগনেচাৰ নাহে এটা হোৱাইট এটা বস্তু দি দিয়ে বহুতে কয় যে তাত হেণ্ডত অহাৰ পিছত মানে কি হাতেৰে আপুনি ছিগনেচাৰ কৰিব পাৰে কিন্তু ঘটনাটো কি হ'ল যে আজি মানে কি পৰিচিত এজনে তেওঁ গৈছিলে বেংকত গৈছিলে একাউণ্ট খোলাৰ কাৰণে কিন্তু বেংকৰ পৰা তেওঁ কৈছে যে তাত ছাইন নাই কাৰণে অকণমান অসুবিধা হৈ আছে আৰু বহুতে এই পেন কাৰ্ডখন লৈ তেওঁলোকে খুলিব গৈছিল ডিমেট একাউণ্ট তো ডিমেট একাউণ্ট খোলাৰ সময়তে যে পেন কাৰ্ডখন ছাইন নোহোৱাৰ কাৰণে মানে যিটো ছাইন থাকে তলত নিজৰ ছাইন সেইখন নথকাৰ কাৰণে এইখন পেন কাৰ্ড ইনভেলিড দেখাই আছিলে তো সেইখন আপোনালোকে ছাইন আৰু ফটো যদি নাথাকে তেতিয়াহ'লে ছাইন আৰু ফটো কৰিব পাৰিব আপোনালোকে অফিচৰ যিখন ৱেবছাইট আছে পেনৰ তাত গৈ তাত আপোনালোকে কাৰেকশ্যনৰ ক্ষেত্ৰত মানে গৈ পেলাই তাত আপডেট কৰিব পাৰিব ছিগনেচাৰ আৰু পেন আৰু এটা আপোনালোকক অনলাইন পে'মেণ্ট কৰিব লাগিব অনলাইন পে'মেণ্ট কৰাৰ পিছতে আপোনালোকৰ 4-5 দিনৰ পিছতে ভেৰিফাই হ'ব আৰু লগে লগে আপোনালোকে আপুনি যিখন ইমেইল আইডি দিব তাত আপোনালোকে যিখন পেন কাৰ্ডৰ ছাইন আৰু ফটো থকা যিখন এটা PDF পাই যাব আৰু কেইদিনৰ পিছতে আপোনালোকৰ ঘৰতে এইখন যে পেন কাৰ্ড আছে পেন কাৰ্ডখন ছাইন থকা পেন কাৰ্ডখন আপোনালোকৰ ঘৰতে আহি যাব তো আহি যাওঁ আজি নেক্সট UPSC ৰিজাল্ট দিছে UPSC ৰিজাল্ট এনাউন্স হৈছে আৰু অসমৰ কাৰণে খুব ভাল আৰু ইয়াতে টোটেল যি অল অভাৰ ইণ্ডিয়াত 685 জন কেণ্ডিডেটে পাছ কৰিছিল আৰু অসমৰ ক্ষেত্ৰত বহুত ভাল খবৰ কি 3 জনে পাছ কৰিছে তাৰ ভিতৰত আছে শিল্পা খনিক আয়ুষী কলৱাৰ আৰু দিব্যজ্যোতি বৰ্মন আৰু তেওঁলোকে যি ৰেংক গ্ৰহণ কৰিছে মানে ৰেংক পাবলৈ সক্ষম হৈছে শিল্পা খনিকে 506 পজিশ্যন পাইছে আয়ুষী কলৱাৰ 618 নম্বৰ পজিশ্যন পাইছে আৰু অসমৰ দিব্যজ্যোতি বৰ্মনে 639 নম্বৰ পজিশ্যন পাইছে তো তেওঁলোকক কংগ্ৰেচুলেশ্যনছ থাকিল আৰু নেক্সট আহিল আমি গ'ল্ড আৰু চিলভাৰৰ প্ৰাইজখন আজি আলোচনা কৰোঁ গ'ল্ড আৰু চিলভাৰৰ প্ৰাইজ এটা আজি গ'ল্ডত 10 গ্ৰাম যি 24 কেৰেটৰ প্ৰাইজ আজি 52,695 গৈছে আৰু চিলভাৰ প্ৰাইজৰ ক্ষেত্ৰত সেইখন 10 গ্ৰামত 675 ৰুপিজ গৈছে মানে চিলভাৰ প্ৰাইজ বাঢ়ি আছে দিনে দিনে এতিয়া আমি আহি যাওঁ ষ্টক মাৰ্কেটত নিফটিত টপ গেইনাৰ্ছ আৰু টপ 5 লুজাৰ্ছৰ ক্ষেত্ৰত প্ৰথমতে টপ গেইনাৰ্ছ আমি যি চাওঁ ONGC 5% গেইন কৰিছে MNM 3.61 NTPC 3.38 কোয়েল ইন্ডিয়া 3.04 JSW স্টিল 2.3
আৰু টপ লুজাৰ্ছৰ ভিতৰত আমি যদি চাওঁ তেতিয়াহ'লে নিফটিত সান ফাৰ্মা -3.12, কোটাক মহিন্দ্ৰা -2.96, HDFC -2.56, টাইটান কোম্পানী 1.77 আৰু HDFC লাইফ -1.63। তো আজি নিউজত ইমানখিনি। তো আজি ভিডিঅ'টো আৰু আজিৰ ব্লগ ইমানতেই শেষ কৰিছোঁ। ব্লগটো চোৱাৰ কাৰণে ধন্যবাদ, আৰু যদি ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে আমাৰ চেনেলখন ছাবস্ক্রাইব কৰি ৰাখিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যি আপোনালোকৰ চিনাকি আছে ফ্ৰেণ্ড ফেমিলিৰ লগত শ্বেয়াৰ কৰিব। তো ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ, লগ পাম কালি এটা ব্লগত। তো টিল দেন টাটা এণ্ড বাই বাই, নমস্কাৰ।